ৰিয়ান পৰাগ বাহিৰ হ'ব তৃতীয়খন T20ৰ পৰা আৰু ৰিয়ান পৰাগৰ স্থানত খেলিব বিশ্ব চেম্পিয়ন। ৰিয়ান পৰাগে শেহতীয়াকৈ ভাৰতীয় দলত জাতীয় পোছাক পৰিধান কৰিবৰ কাৰণে সুবিধা পাইছিল, সুযোগ পাইছিলে আৰু ডেবিউ যেতিয়া হৈছিলে ৭৭ বছৰৰ অপেক্ষাৰ অন্ত হৈছিলে। অৰ্থাৎ উত্তৰ পূবৰ পৰা অসমৰ পৰা প্ৰথমগৰাকী এনেকুৱা ক্ৰিকেটাৰ যিয়ে জাতীয় পোছাক পৰিধান কৰি ২২ গজত অৱতীৰ্ণ হৈছিল। কিন্তু সেই ৰিয়ান পৰাগ দ্বিতীয়খন T20 খেলাৰ পিছতে তৃতীয়খন T20 স্থান পাবনে তাক লৈ এতিয়া প্ৰশ্ন চিহ্ন হৈছে। আৰু লগতে ৰিয়ান পৰাগৰ স্থানত এতিয়া কোনে খেলিব সেইটো এটা ডাঙৰ প্ৰশ্ন। কাৰণ ইতিমধ্যে বিশ্ব চেম্পিয়ন, তিনিগৰাকী বিশ্ব চেম্পিয়ন ইতিমধ্যে দলত যোগদান কৰিছে আৰু এয়া প্ৰায় নিশ্চিত যে ৰিয়ান পৰাগৰ স্থান এতিয়া সুনিশ্চিত নহয় টিম ইণ্ডিয়াত। প্ৰথমখন মেটছত সুযোগ পাইছিলে বেটিং কৰাৰ কাৰণে, কিন্তু ৩টা বলত মাত্ৰ ২ ৰান কৰি নিৰাশ কৰিছিল উত্তৰ পূৰ্বাভিক বা ক্ৰীড়া অনুৰাগীক। তাৰ পিছতে যদি দেখিবলৈ পোৱা যায় তেতিয়াহ'লে দ্বিতীয়খন T20 তেখেতে বেট কৰিবলৈ সুযোগ পোৱা নাছিলে, কিন্তু বল কৰিবৰ কাৰণে শেষত তেখেতক সুযোগ দিয়া হৈছিল আৰু ১ অভাৰত ৫ ৰান দি তেখেতে বল কৰিছিলে। তৃতীয়খন T20 যদি চাবলৈ যোৱা হয়, তিনিগৰাকী বিশ্ব চেম্পিয়নে ইতিমধ্যে যোগদান কৰিছে। সেয়া হ'ল জাইছৱাল, সঞ্জু চেমছন আৰু শিৱম দুবে। জাইছৱালে অপেনিং বেটছমেন হয়, গতিকে অপেনিঙৰ ক্ষেত্ৰত হয়তো শুভমন গিলৰ লগত তেখেতে অপেনিং কৰিব। যদিওবা অভিষেক শৰ্মা শেহতীয়াকৈ দ্বিতীয়খন তেখেতৰ মেটছতে, কেৰিয়াৰৰ দ্বিতীয়খন মেটছতে শতক অৰ্জন কৰি এক চমক সৃষ্টি কৰিছে, এক চৰ্চা অব্যাহত আছে তেখেতক লৈ। আনহাতে যদি চাবলৈ যাওঁ তেতিয়াহ'লে সঞ্জু চেমছন, ধ্ৰুৱ জুৰেলৰ ৰিপ্লেচ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। ধ্ৰুৱ জুৰেল, অভিষেক শৰ্মা আৰু ৰিয়ান পৰাগ এই তিনিগৰাকী প্লেয়াৰ প্ৰথমখন T20 জিম্বাবৱেৰ সৈতে যিখন অনুষ্ঠিত হৈছিলে তাত ডেবিউ কৰিছিলে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে তৃতীয়খন T20 তেওঁলোকৰ স্থান পূৰাবৰ কাৰণে তিনিগৰাকী বিশ্ব চেম্পিয়ন ইতিমধ্যে টিমত যোগদান কৰিছে। শিৱম দুবে ৰিয়ান পৰাগৰ স্থানত খেলিবৰ কাৰণে প্ৰায় নিশ্চিত যেন লাগিছে, কাৰণ পিচসমূহো এনেকুৱা ধৰণৰ যে তাত ফাষ্ট বলিং অপশ্যনৰ কাৰণে সুবিধাজনক হয়। গতিকে সেই ক্ষেত্ৰত যদি চাবলৈ যোৱা হয়, ৰবি বিষ্ণয় আৰু ৱাশ্বিংটন সুন্দৰ ইতিমধ্যে স্পিনিং অপশ্যন আছে আৰু শেহতীয়াকৈ ৰিয়ান পৰাগ আৰু অভিষেক শৰ্মাও বল কৰা দেখিবলৈ পোৱা গৈছিল। কিন্তু এতিয়া যি ধৰণৰ এক খবৰ আহিছে যে ৰিয়ান পৰাগৰ স্থানত শিৱম দুবে খেলিব আৰু ৰিয়ান পৰাগ অসমৰ পৰা, উত্তৰ পূৰ্বাঞ্চলৰ পৰা যি প্ৰথম পুৰুষ ক্ৰিকেটাৰ হিচাপে পৰিগণিত হৈছিলে, যে জাতীয় পোছাক পৰিধান কৰি খেল খেলিছিলে, ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিছিলে, সেইগৰাকী এতিয়া তৃতীয়খন T20 বেঞ্চত বহিব লাগিব। 10 জুলাইত তৃতীয়খন T20 হ'ব বুধবাৰে আৰু আমি 4:30টাৰ লগতে গম পাই যাম যে ৰিয়ান পৰাগ বেঞ্চত বহিবনে জাতীয় পোছাক পৰিধান কৰি 22 গজত আহিব। এইখিনি আছিলে এতিয়ালৈকে আপডেট। এতিয়া আহোঁ অপিনিয়নলৈকে। অপিনিয়ন হয়তো ডিবেটেবল হ'ব পাৰে, আপোনালোকৰ অপিনিয়ন বেলেগ হ'ব পাৰে, কিন্তু মই এই খেলখনক যি ধৰণে চাইছোঁ সেইখিনি আপোনালোকক জনাব বিচাৰিছোঁ। প্ৰথম কথাটো হ'ল তিনিগৰাকী বিশ্ব চেম্পিয়ন যিহেতু নেকি ভাৰতত যোগদান কৰিছে, তেওঁলোকে ইমান লেটকৈ কিয় জইন কৰিলে? কাৰণ ৱেষ্ট ইণ্ডিজত মানে বাৰ্বাডোছত হাৰিকেন আহিছিলে, গতিকে তাৰ কাৰণে দেৰিকৈ ভাৰতত আহি উপস্থিত হৈছিলে আৰু ভাৰতত যি ধৰণৰ চেলিব্ৰেশ্যন হৈছিলে, ভিক্টৰী পেৰেড হৈছিলে, তাত তেওঁলোক জড়িত হৈ থকাৰ কাৰণে ভাৰতৰ টিমটোৰ লগত জিম্বাবৱেত তেওঁলোকে যোগদান কৰোঁতে অকণমান পলম হ'ল। যিহেতু নেকি এতিয়া তেওঁলোক আহি গ'ল, গতিকে ষ্ট্ৰেইট তেওঁলোকে প্লেইং ইলেভেনত অহাৰ সম্ভাৱনা যথেষ্ট বেছি। এতিয়া ৰিয়ান পৰাগৰ কথাটো লৈ আহোঁ। ৰিয়ান পৰাগ আমি IPLত দেখিবলৈ পাইছিলোঁ যে তেখেতক বেক কৰিছিলে ৰাজস্থান ৰয়েলছে, তেখেতক সুযোগৰ ওপৰত সুযোগ দিয়া হৈছিল। কিন্তু টিম ইণ্ডিয়াৰ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত ভাৰতৰ দলটোত তেনেকুৱা ধৰণৰ আশা আমি ঠিক কৰিব নোৱাৰোঁ, কাৰণ ইয়াতে খুব কম সুযোগ পোৱা হ'ব, কাৰণ এটা স্থানতে কেইবাগৰাকীও প্লেয়াৰ খেলিবৰ কাৰণে ইতিমধ্যে ভাৰতৰ দলত সাজু হৈ আছে। ৰিয়ান পৰাগ শেহতীয়াকৈ যিটো স্থানত খেলি আছে সেইটো হ'ল সূৰ্য কুমাৰ যাদৱৰ স্থান, 4 নম্বৰ স্থান, আৰু এতিয়া শেহতীয়াকৈ শিৱম দুবে গৈ পেলাই উপস্থিত হৈছে। গতিকে ৰিয়ান পৰাগৰ হাতত যিমানখিনি সুযোগ আহে সেই সুযোগখিনি দুয়োখন হাতেৰে ল'বৰ কাৰণে তেখেতে চেষ্টা কৰিব লাগিব। ইয়াৰ পাছত যিসমূহ সুযোগ আহিব সেই সুযোগসমূহ যদি ৰিয়ান পৰাগে দুয়োখন হাতেৰে ল'ব পাৰে তেতিয়াহ'লে সেয়া ৰিয়ানৰ কাৰণে, কেৰিয়াৰৰ কাৰণে যথেষ্ট ভাল হ'ব, আৰু যদি ল'ব নোৱাৰে তেতিয়াহ'লে এটা ডাঙৰ প্ৰশ্ন ৰিয়ান পৰাগৰ কেৰিয়াৰৰ ওপৰত উদয় হ'ব। আৰু যদি আনহাতে আমি চাবলৈ যাওঁ, যদি থাৰ্ড T20খনত ৰিয়ান পৰাগক স্থান দিয়া হয় আৰু ৰিয়ান পৰাগ যদি খেলে, সেই সুযোগটো যদি পূৰ্ণ ব্যৱহাৰ কৰিব পাৰে তেতিয়াহ'লে ৰিয়ান পৰাগৰ আগন্তুক যি শৃংখলাসমূহ আহি আছে, যেনেকৈ শ্ৰীলংকাৰ শৃংখলা আহি আছে, ইংলেণ্ড আহিব, নিউজিলেণ্ড আহিব, গতিকে এইসমূহ শৃংখলাৰ কাৰণে ৰিয়ান পৰাগে নিজৰ এক দাবী প্ৰস্তুত কৰিব পাৰিব। যদিহে এই শৃংখলাটোত ৰিয়ান পৰাগৰ ফালৰ পৰা একদম সাধাৰণ পাৰফৰ্মেঞ্চ আহে বা একেবাৰে যদি ন্যূনতম পাৰফৰ্মেঞ্চখিনিও নাহে, তেতিয়াহ'লে ৰিয়ান পৰাগে কিন্তু দাবীদাৰ হিচাপে নিজকে প্ৰতিফলিত কৰিব নোৱাৰিব বা নিজকে প্ৰস্তুত কৰিব নোৱাৰিব। গতিকে
লক্ষণীয় হ'ব ৰিয়ান পৰাগে কেনেকৈ সুযোগসমূহ দুয়োখন হাতেৰে আঁকোৱালি লয় আৰু আগন্তুক দিনসমূহত কিদৰে খেলে। গতিকে এইখিনিয়ে আছিল আপডেট। চাই থাকিব এই চেনেলটো। ধন্যবাদ।